Welcome to my channel. আজি মই এটা পাত কচুৰ ৰেচিপি লৈ আহিছো। তেনেহলে আহক ভিডিওটো ষ্টাৰ্ট কৰো। প্ৰথমতে মই কচু পাতখিনি ৰেডি কৰি লওঁ। এনেটো এই ৰেচিপিটো বনাবলৈ আমাক কলপাত লাগে, কিন্তু আজিকালি তেনেকৈ কলপাত পাবলৈও দিগদাৰ। গতিকে আজি মই দেখুৱাম আমাৰ ওচৰত কলপাত নাথাকিলেও আমি কিদৰে সেই কলপাতত বনোৱাৰ দৰে সোৱাদ পাব পাৰোঁ। আৰু মোৰ চেনেলতে মই কচু দাইলৰ ৰেচিপিও শ্বেয়াৰ কৰি থৈছোঁ। যদি আপোনালোকে চাব বিচাৰিছে তেনেহলে তাৰ লিংকটো মোৰ ডেসক্ৰিপচনত পাই যাব আৰু এন স্ক্ৰিনতো দি দিম। এবাৰ চেক কৰি ল'ব। আৰু এই কচুখিনি মই ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। নেক্সট মই এই কচুখিনি মই এই সৰু টিফিন এটাতে ভৰাই লৈছোঁ। এয়া চাওক। আৰু এইখিনি একো নাই, যেহেতু পাত হয় পিছত এনেও তলত বহি যাব। এয়া দেখিছে, মই সৰু ষ্টিলৰ টিফিন এটাতে পাতখিনি ভৰাই লৈছোঁ। আৰু ইয়াৰ লগত মই নহৰু দি দিছোঁ। নহৰু অকণমান সৰহকৈ দিব। মই 8 ফুটা মানে দিছিলোঁ। আৰু জলকীয়া আপোনালোকে নিজৰ মতে দি ল'ব। মই ইয়াত 5টা জলকীয়া দিছোঁ আৰু সব মই গোটাকৈ দি দিছোঁ। নহৰু আৰু জলকীয়া গোটাকৈ এনেকৈ দি দিছোঁ। আৰু বিলাহীও মই এইদৰে ডাঙৰ ডাঙৰকৈ কাটি ইয়াতে দি দিছোঁ। আৰু ইয়াত মই অলপমান তেতেলিও দি দিছোঁ। এইটো অপচনেল হয়। যদি আপোনালোকে ভাবে যে কচুৱে নখজুৱাই ইমান, তেনেহলে নিদিবও পাৰে, কিন্তু এয়া মোৰ যিহেতু বজাৰৰ পৰা অনা কচু, সেইকাৰণে মোৰ অকণ ভয় লাগিলে, সেই গতিকে মই আৰু অকণমান তেতেলিও দি দিছোঁ যাতে নখজুৱাই। আৰু ইয়াত কেঁচা মিঠাতেল মই 1 চামুচ দিছোঁ। নিমখ আপোনালোকে আন্দাজ মতে দি ল'ব। এতিয়া মই ইয়াৰ টিফিনৰ ঢাকনখন লগাই দিম আৰু মই ভাতৰ কুকাৰতে ইয়াক বহুৱাই দিম। আৰু এয়া চাওক, আমাৰ ভাতো হৈ গ'ল, লগতে আমাৰ কচু পিটিকাও ৰেডি। এয়া চাওক, দেখিছে? এতিয়া এই গোটেইখিনি মই প্লেট এখনত উলিয়াই লৈছোঁ আৰু গোটেইখিনি মই এতিয়া পিটিকি ল'ম। আৰু পিটিকা বুলি ক'লে হাতেৰে পিটিকিলেহে খাই ভাল লাগে, নহয়নে? গতিকে মই চামুচ ছাইড কৰি মই হাতেৰে পিটিকি লৈছোঁ। এনেকৈ এবাৰ বনাই খাই চাবচোন। আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল পালে তেনেহলে প্লিজ লাইক কৰি দিব আৰু লগতে কমেণ্ট কৰিও জনাব। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে নটিফিকেশ্যন বেলটো অন কৰি ৰাখিব। থেংক ইউ ফৰ ৱাচিং।